নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ উজনি অসমত নিৰ্বাচনী প্ৰচাৰ দিনে নিশাই ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সোমবাৰে চৰাইদেউৰ হাপে খাতিত অনুষ্ঠিত এক বিশাল জনসভাত বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে হাপে খাতিৰ পিছত শিৱসাগৰ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ চলালে প্ৰচাৰ ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ এইবাৰো এইখন জনসভাত আকৌ এবাৰ মোদী চৰকাৰ গীতটিত নাচিলে মুখ্যমন্ত্ৰীগৰাকীয়ে সোমবাৰে আবেলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণসূচী বিষয়ত পৰ্যালোচনা কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 9 এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আই এছ আই এছৰ সৈতে লিংক থকাৰ অভিযোগত তৌছিফ আলী ফাৰুকীক ন্যায় জিম্মালৈ প্ৰেৰণ দেওবাৰে আদালতত হাজিৰ কৰাইছিল তৌছিফক প্ৰয়োজনত এছ আই টিয়ে জেলতে জেৰা চলাব তৌছিফক মুখ্যমন্ত্ৰী সকিয়নিৰ পিছতে তৌছিফ আলী ফাৰুকীক চিনি নাপাওঁ বুলি মন্তব্য হাফিজ ৰচিদ আহমেদ চৌধুৰী তৌছিফৰ হৈ কৰিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে ওকালতি কৰিব বুলি ওলোৱা বাতৰিৰ পিছতে সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ জৰিয়তে হাফিজ ৰচিদ আহমেদ চৌধুৰীক সকিয়নি দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো মুখ্যমন্ত্ৰী সকিয়নিৰ পিছতেই হেনো এতিয়া তৌছিফ আলী ফাৰুকীক চিনি নাপায় হাফিজ ৰচিদ আহমেদ চৌধুৰী তৌছিফৰ পৰিয়ালেও যোগাযোগ কৰা নাই বুলি দাবী হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে তৌছিফৰ হৈ ওকালতি কৰা বুলি ওলোৱা বাতৰিক ভিত্তিহীন আখ্যা দি দুষ্ট চক্ৰই নিৰ্বাচনৰ প্ৰাক্ষণত অপপ্ৰচাৰহে কৰাৰ অভিযোগ কংগ্ৰেছৰ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তাগৰাকী কিন্তু দেওবাৰে তৌছিফৰ পিতৃয়ে স্পষ্টকৈ কৈছিল জ্যেষ্ঠ অধিবক্তা তথা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হাফিজ চৌধুৰীয়ে চোৱা চিতা কৰিছে তৌছিফৰ কৰিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ চৌধুৰীয়ে তৌছিফৰ হৈ ওকালতি কৰিব বুলি তৌছিফৰ পিতৃয়ে প্ৰকাশ কৰাৰ পিছতে বিধায়ক দিগন্ত কলিতাই প্ৰতিক্ৰিয়া প্ৰকাশ দিগন্ত কলিতাই ক'লে হাফিজ ৰচিদ চৌধুৰীয়ে ভাৰতীয় সভ্যতা সংস্কৃতিক মানি চলক অসমৰ মাটিত ইছলামিক সংগঠনক সমৰ্থন কৰাটো গৰিহণাযোগ্য ৰকিবুল হুছেইনে নিৰ্বাচনী বিধি ভংগ কৰাৰ বাবে নিৰ্বাচন আয়োগৰ জাননী লিখিতভাৱে কাৰণ দৰ্শোৱাৰ জাননী জাৰি ৰকিবুল হুছেইনলৈ জিলা প্ৰশাসনক নজনোৱাকৈ নিৰ্বাচনী সভা পাতিছিল ধুবুৰী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে জিলা প্ৰশাসনক নজনোৱাকৈ ৰকিবুল হুছেইনে ছ'চিয়েল মিডিয়াত লাইভ কৰিছিল জনসভাৰ কাৰ্যসূচী 28 মাৰ্চত শিমলুতোলা বীৰ সিং জৰুৱাত নিৰ্বাচনী প্ৰচাৰ সভা পাতিছিল ৰকিবুল হুছেইনে বিলাচীপাৰা নিৰ্বাচন জিলা বিষয়াক জনোৱা নাছিল প্ৰচাৰ সভাৰ কথা 3 এপ্ৰিলত 3 দিনৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছিল নিৰ্বাচন আয়োগে সোমবাৰে ডিব্ৰুগড় বিমানবন্দৰত উপস্থিত দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আত্মচি বিমানবন্দৰতে সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপ কৰে দিল্লী চৰকাৰৰ মন্ত্ৰীগৰাকীয়ে 3 দিনীয়া কাৰ্যসূচীৰে অসমলৈ আহিছে আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আত্মচি দুদিনীয়া ভ্ৰমণসূচীৰে ডিব্ৰুগড় সমষ্টিত আপ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাব আত্মচিয়ে সোমবাৰে দলীয়জনত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্ব'তো অংশগ্ৰহণ কৰিব আত্মচিয়ে মঙলবাৰে মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি আপ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাই নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আত্মচিয়ে বিয়লি 3 চুকীয়াত ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকীয়ে শোণিতপুৰ লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰো হৈ নিৰ্বাচনী প্ৰচাৰ চলাব দলৰ ৰাষ্ট্ৰীয় নেত্ৰী আত্মচিয়ে বুধবাৰে আত্মচিয়ে শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্ব'ত অংশ ল'ব বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ গৈ লাহৰিঘাটৰ কংগ্ৰেছ বিধায়ক ডঃ আছিফ নজৰৰ প্ৰৰোচনামূলক মন্তব্য সংখ্যালঘুক উচ্ছেদ কৰা উচ্ছেদৰ পৰা আৰম্ভ কৰি কোৰাণ প্ৰসংগত ৰাজহুৱাকৈ সাম্প্ৰদায়িক মন্তব্য কৰিলে লাহৰিঘাটৰ কংগ্ৰেছী বিধায়ক আছিফে লাহৰিঘাটত অনুষ্ঠিত নিৰ্বাচনী সভাত মিয়া ভোট প্ৰসংগত বিজেপিক তীব্ৰ সমালোচনা কৰিছিল কংগ্ৰেছী বিধায়কজনে শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত বিজেপিয়ে তীব্ৰতৰ কৰিছে নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে কেইবাখনো জিলাত বিজেপিত যোগদান কৰিছে এতিয়া শ শ সংখ্যালঘু ভোটাৰে যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে লাহৰিঘাটৰ কংগ্ৰেছী বিধায়ক ডঃ আছিফ নজৰৰ বিৰুদ্ধে লাহৰিঘাটত দাখিল কৰা হৈছে এজাহাৰ কংগ্ৰেছী বিধায়ক আছিফক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য কৰিছে বিধানসভাৰ উপাধ্যক্ষ ডঃ নুমাল মমিনে আছিফ নজৰৰ মন্তব্যক ভিত্তিহীন আখ্যা দি প্ৰৰোচনামূলক সাম্প্ৰদায়িক মন্তব্য নকৰিবলৈ সকিয়নি দিছে নুমাল মমিনে লগতে বিজেপিৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগৰ প্ৰমাণ দিবলৈ প্ৰত্যাহ্বান জনাইছে বিধানসভাৰ উপাধ্যক্ষগৰাকীয়ে নিৰ্বাচনী সভাত সাম্প্ৰদায়িক মন্তব্য দিয়াৰ বাবে আছিফৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে লাহৰিঘাটৰ বিজেপিৰ লগতে সংখ্যালঘু ৰাইজ ইপিনে গ্ৰেপ্তাৰৰ দিশে চতুৰ্থগৰাকী বিৰোধী বিধায়ক আমিনুল ইছলাম চেয়াৰমেন আলী আফতাবুদ্দিন মোল্লাৰ পিছত গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ লাহৰিঘাটৰ বিধায়ক ডঃ আছিফ নজৰ পদত্যাগৰ পত্ৰ লগত লৈ ফুৰিছে ভূপেন বৰাই 4 জুনৰ পিছতে কৰিব পদত্যাগ ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সন্দৰ্ভত এই বিস্ফোৰক মন্তব্য কৰিছে এ আই ডি এফৰ নেতা ৰফিকুল ইছলামে
ধুবুৰী কংগ্ৰেছ পাৰ্টি ৰকিবুল হুসেনে পৰাজয় হলে সভাপতি পদ এৰিব লাগিব ভূপেন বৰাই আৰু সেইবাবে বৰাই পদত্যাগ পত্ৰ লগত লৈ ঘূৰিছে বুলি কলে এআইডিএফৰ নেতা ৰফিকুল ইছলামে ভূপেন বৰাৰ বিৰুদ্ধে আন এক বিস্ফোৰক অভিযোগ আনি ৰফিকুল ইছলামে কলে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ভূপেন বৰাই কংগ্ৰেছৰ টিকেট প্ৰদান কৰিছে বৰপেটা শোণিতপুৰ ডিব্ৰুগড়ত ভূপেন বৰাই বুজাবুজি কৰি দিছে প্ৰাৰ্থী এটা সমষ্টিতে আছে ভূপেন বৰাৰ দুই তিনিগৰাকীকৈ প্ৰাৰ্থী 12 এপ্ৰিলত ইউ পি পি এলত যোগ দিব চন্দন ব্ৰহ্মই সোমবাৰে ইউ পি পি এলত যোগদানৰ কথা আছিল চন্দন ব্ৰহ্মৰ সোমবাৰৰ পৰিৱৰ্তে 12 এপ্ৰিলত চিৰাঙৰ চাপাগুৰিত আনুষ্ঠানিকভাৱে যোগ দিব চন্দন ব্ৰহ্মই গহপুৰত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে পষ্টেল বেলটত ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে গহপুৰত পষ্টেল বেলটৰ মুঠ 263গৰাকী ভোটাৰ 10 এপ্ৰিললৈকে চলিব পষ্টেল বেলট ভোটদান প্ৰক্ৰিয়া নিৰ্বাচনী আয়োগৰ বিধি অনুসৰি বিশেষভাৱে সক্ষম আৰু 85 বছৰ ঊৰ্ধৰ পুৰুষ মহিলাক পষ্টেল বেলটৰ জৰিয়তে ঘৰে ঘৰে ভোট দিয়াৰ ব্যৱস্থা কৰা হৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত হাইলাকান্দিত পুনৰ 400+ সংখ্যালঘু লোকে যোগদান কৰিলে বিজেপিত হাইলাকান্দিৰ কালনী নগৰত কংগ্ৰেছ এআইটিএফৰ 400+ কৰ্মীয়ে পৰিধান কৰিলে গেৰুৱা বহন কৰিমগঞ্জ সমষ্টিৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মল্লাৰ উপস্থিতিত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী চৰকাৰৰ ঋণ পৰিশোধৰ বাবে সংখ্যালঘু ভোটাৰে বিজেপিক যোগ দিয়া বুলি মন্তব্য কৰিমগঞ্জৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মল্লাৰ বিজেপি চৰকাৰে আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত জাতিৰ ভেদাভেদ নকৰে বাবে সংখ্যালঘু ভোটাৰ বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে বুলি মন্তব্য কৰিছে কৰিমগঞ্জৰ প্ৰাৰ্থীগৰাকীয়ে বাক্সাৰ ভকুৱামাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়াৰ নিৰ্বাচনী প্ৰচাৰ অবৰু বড়ো সংঘাত কেনেকৈ নিৰ্মূল কৰিব পাৰি তাক লৈ কোকৰাঝাৰত প্ৰাৰ্থিত্ব আগবঢ়াইছে বুলি মন্তব্য কৰে গৌৰী শংকৰ শৰণীয়া এইবাৰ লোকসভা নিৰ্বাচনত কোকৰাঝাৰৰ তৃণমূল কংগ্ৰেছে শেষ হাঁহি মাৰিব বুলি দাবী কৰিছে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়াই নিৰ্বাচনী প্ৰচাৰৰ মাজতে বিজেপি অকপ ইউ পি পি এল মিত্ৰজোঁটক চোৰ পুলিচ খেলি থকা বুলি কটাক্ষ কৰিছে কংগ্ৰেছৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে বি পি এফ ইউ পি পি এলক তীব্ৰ সমালোচনা কোকৰাঝাৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়াই বি টি চি বি পি এফ ইউ পি পি এলে একো কাম কৰিব পৰা নাই বুলি মন্তব্য কৰে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰৰ বিভিন্ন স্থানত কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ কৰিছে প্ৰচাৰ বৃহৎ নিৰ্বাচনী সভাৰ বিপৰীতে ৱাৰ্ডসমূহত সৰু সৰু সভাৰ প্ৰচাৰ চলাইছে এইবাৰ প্ৰেমলাল গঞ্জুৱে এইবাৰ ভোটাৰ ৰাইজে চাইলেণ্টভাৱে কংগ্ৰেছক ভোট দিব বুলি মন্তব্য কৰিছে প্ৰাৰ্থীগৰাকীয়ে তামোলপুৰ গুৱাবাৰী নাগৰিজুলি আৰু ওপৰখুটিত দৰং ওদালগুৰি লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই চলাইছে নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰিছে বিজেপি প্ৰাৰ্থীগৰাকীয়ে কংগ্ৰেছে নিজৰ দলটোৰ গেৰাণ্টি নাই ৰাইজক কি গেৰাণ্টি দিব এনেদৰে মন্তব্য কৰিছে দিলীপ শইকীয়াই তামোলপুৰৰ ৰাইজে প্ৰথমবাৰৰ বাবে লোকসভাত বিজেপিক ভোট দিয়াৰ সুযোগ পাইছে তামোলপুৰৰ 212,000 ভোটাৰে বিকাশৰ স্বাৰ্থত বিজেপিক ভোট দি তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী কৰিবলৈ সম্পূৰ্ণ সাজু হৈছে বুলি মন্তব্য কৰিছে দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই কংগ্ৰেছৰ গেৰাণ্টি কাৰ্ডত লুৰিণজ্যোতি গগৈৰ নাম ফটো থকা সন্দৰ্ভত বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াৰ প্ৰতিক্ৰিয়া কংগ্ৰেছৰ বুকুচাত উঠি লুৰিণজ্যোতিয়ে নিৰ্বাচনত জয়ী হোৱাৰ সপোন দেখিছে বুলি কলে বিজেপিৰ বিধায়কগৰাকীয়ে খোমটাইৰ বাগিচাই বাগিচাই কাজিৰঙা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰজলীনা তিৰ্কে চলাইছে নিৰ্বাচনী প্ৰচাৰ খোমটাইৰ কেইবাখনো চাহ বাগিচাত কাম কৰি থকা শ্ৰমিকসকলৰ লগত বাৰ্তালাপ কৰি এইবাৰ কংগ্ৰেছৰ সপক্ষে ভোট দিবলৈ আহ্বান কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ মাজুলীৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱা গড়মূৰৰ জিলা বিজেপি কাৰ্যালয়ত মাজুলীৰ জ্যেষ্ঠ নাগৰিকৰ সৈতে এখন সভাত উপস্থিত হয় মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই ভূপেন বৰাক তীব্ৰ কটাক্ষ কৰাৰ লগতে এ পি চি চিৰ সভাপতিগৰাকীক শীঘ্ৰে বিজেপিত যোগদান কৰিবলৈ জনাই আহ্বান অৰুণাচলৰ নামচাইত নিৰ্বাচনী হিংসাৰ ঘটনা নামচাইত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ ভ্ৰমণৰ পূৰ্বে এই ভয়ংকৰ ঘটনা এন চি পিৰ বিধানসভা প্ৰাৰ্থী লিখা ছায়াৰ কেম্পত দুৰ্বৃত্তই আক্ৰমণ চলায় আৰু এই আক্ৰমণত 30খনৰো অধিক বাহন লণ্ডভণ্ড হয় তামোলপুৰৰ গোৰেশ্বৰত দুৰ্বৃত্তই পেট্ৰল ঢালি জ্বলাই দিয়ে এজন ব্যৱসায়ী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত গোৰেশ্বৰৰ সুমদেৱ চাহা ৰয় নামৰ ব্যৱসায়ীজন দোকানত মিঠাতেল কিনিব অহাৰ চলেৰে দুৰ্বৃত্তই আক্ৰমণ চলাইছিল গাত পেট্ৰল ঢালি জ্বলাই দি দোকানৰ চাটাৰ মাৰি পলায়ন কৰে দুৰ্বৃত্তই 2013ৰ এ পি এছ চি কেলেংকাৰীৰ তদন্ত অব্যাহত আছে এছ আই টিৰ সোমবাৰে চি আই ডি কাৰ্যালয়ত হাজিৰ হৈছে দুই পৰীক্ষা নিৰীক্ষক চি আই ডিৰ কাৰ্যালয়ত হাজিৰ বিপুল গগৈ আৰু অভিজিৎ বৰা 2013ৰ এ পি এছ চি পৰীক্ষা নিৰীক্ষক আছিল দুয়োগৰাকী দুয়োজন নিৰীক্ষকৰ পৰা ভাষ্য গ্ৰহণ কৰিব এছ আই টিয়ে কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰৰ দলুকাং চাঞ্চলকৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনা
সংগঠিত হৈছে তিনি কন্মানি সন্তানক দাৰে ঘপিয়া হত্যা করলে পাহান মাতৃয়ে আর পাহান মহিলা আক্রমণের গুরুতরভাবে আহত হয়েছে সাত বছরীয় ভগ্নীও তিনি সন্তানক হত্যা করে আত্মহত্যার চেষ্টা চলালে ঘাতক মাতৃয়ে কৃষ্ণনগরের দলুগঙ্গাত সংঘটিত এই ঘটনাত সংকটজনক অবস্থাত উদ্ধার হয়েছে সাত বছরীয় ভগ্নী শর্মিন বেগম গুরুতরভাবে আহত ঘাতক মহিলা আর ভগ্নী শর্মিনক সম্প্রতি শিলচর মেডিকেল কলেজত ভর্তি করা হয়েছে ডিগবৈর বগাপানী কলনীত মৃতদেহ উদ্ধার করা হয়েছে মৃতদেহটো ধ্রুব দাস বলে এজন যুবকর মৃতদেহটোর মুখ হাতত আঘাতর চিন স্পষ্ট যুবকজনক হত্যার সন্দেহ করেছে স্থানীয় লোকে ঘটনাস্থলীত আরক্ষী দল উপস্থিত হয়ে আরম্ভ করেছে তদন্ত নগাঁর নৈ জলাহত এটা মৃতদেহ উদ্ধার করা হয়েছে হাহিলা দলঙর ওপর উদ্ধার হয়েছে মৃতদেহটো জলাহ গাঁওয়ার রাজেন বরা বলে চিনাক্ত করা হয়েছে লোকজনক দুর্বৃত্ত হত্যা করার সন্দেহ করেছে পরিয়ালে ঘটনাস্থলীত ননৈ আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে তদন্ত এস আই সন্তোষ কুমার চৌধুরীর বিরুদ্ধে সি এম ভির গোচর আয় বর্ভীভূত সম্পত্তির পাহাড় থাকার অভিযোগ এস আই সন্তোষ কুমার চৌধুরীর বিরুদ্ধে এস আই সন্তোষর পাঁচটা একাউন্টত প্রায় আড়াই কোটি টাকা জমা থাকা বলে এক অভিযোগের ভিত্তিত গোচর রুজু করা হয়েছে ব্যাংক জমার উপরও ভালেমান স্থাবর অস্থাবর সম্পত্তির তথ্য সি এম ভির হাতত হাইলাকান্দিত আরক্ষীর অভিযানত সোতরটা বার্মিজ গরু জব্দ করা হয়েছে লালা বজারের কালাছাড়া এলাকার পর গরু জব্দ হয়েছে এই গরুকেটা মিজোরামের হাইলাকান্দি হয়ে বহিরাজ্যের সরবরাহর চেষ্টা করেছিল আর এই গরুকেটার মূল্য হব প্রায় চল্লিশ লাখ টাকা কর্ণাটকত পাঁচ কোটি ষাঠি লাখ টাকাসহ তিনি কিলোগ্রাম সোণ জব্দ করা হয়েছে কর্ণাটক আরক্ষীয়ে জব্দ করেছে এশ তিন কিলোগ্রাম রূপর অলংকার আর পঁষষ্ঠি কিলোগ্রাম রূপর ধন বৃহৎ পরিমাণের ধন তথা সোণর রূপর সঙ্গে আরক্ষী আটক করেছে এজন লোককে বোকাখাতত অবৈধ প্লাস্টিক পলিথিন বিক্রির বাবে অনা এখন টাটা এসি বাহন জব্দ করা হয়েছে যোরহাটের বোকাখাতত অবৈধ প্লাস্টিক পলিথিন বিক্রি করবলে অনা অবস্থাত মহকুমা প্রশাসনে জব্দ করে এই বাহন বঙ্গ সীমান্তর বঙ্গর বক্সিহাটত তেইশ লাখ টাকার জাল নোট উদ্ধার করা হয়েছে চালকসহ তিনি সরবরাহকারী গ্রেপ্তার করেছে বঙ্গ আরক্ষীয়ে ধৃত দুজন ছত্তিশগড়ের সঞ্জীব কুমার আর দুর্গা প্রসাদ নিষাদর এজন চালক অভিজিৎ দত্তক গ্রেপ্তার করেছে বঙ্গ আরক্ষীয়ে ডুমডুমার চামডাং চাহ বাগিচাত এহাল যুবক যুবতী চিপ লৈ থকা অবস্থাত আত্মহত্যা চামডাং বাগিচাখনের নতুন লাইনত যুবক যুবতীর মৃতদেহ উলমি থকা প্রত্যক্ষ করে স্থানীয় লোকে মৃত লোক দুজন হয়েছে শ্যাম প্রজা আর সঙ্গীতা ভূমিজ রঙিয়াত আড়াই কোটি টাকার ড্রাগস জব্দ দশ হাজার নিচাযুক্ত টেবলেট জব্দ করেছে এস টি এফে মণিপুরের রঙিয়ালে এখন এল্টো বাহনত আনিছিল টেবলেটখিনি কোচবিহারের রশিদুল মিয়া আর নয়ন মিয়াক টেবলেটখিনি বিক্রি করেছিল ইমরান হুসেন নামের এজন যুবকে মেঘালয়ত এক কোটি টাকার হেরোইন জব্দ করা হয়েছে ইস্ট খাসি হিলস আরক্ষী অভিযান চলায় এক কোটি টাকার হেরোইন সহ চারি সরবরাহকারী আটক করেছে শিলচরের সরবরাহ করা হয়েছিল জব্দকৃত হেরোইনখিনি রাজধানীর দিসপুর চুরর টিঘিল খিলনি সুপার মার্কেটত এখন দোকানত চুরর লুটপাট চুরে চুরি করে নিলে দেড় লক্ষাধিক টাকার ধপাত জাতীয় সামগ্রী সিসিটিভিত আবদ্ধ হয়েছে এই চুরিকাণ্ডর দৃশ্য দোকানখনের তলা ভাঙি দোকানখনত প্রবেশ করেছিল চুরে নগাঁওর সামগুরীর হাঁসরা বরালি গাঁৱত ভয়ঙ্কর পথ দুর্ঘটনা রয়ে থকা অবস্থাত এখন ট্রাকত খুন্দা মারে মেক্সিমো বাহনে আর এই দুর্ঘটনায় গুরুতরভাবে আহত হয়েছে পাঁচজন লোক আহতসল নগাঁও মেডিকেল কলেজত প্রেরণ করা হয়েছে চিকিৎসালয় নিয়ার পথত মৃত্যু হয়েছে জয়ন্ত প্রো নামৰ এজন লোক দুধনৈত বিধ্বংসী অগ্নিকাণ্ড সোমবারে পুৱতি নিশা জুইত যা যায় চারিটাক বাসগৃহ চন্দন চাহা নামৰ লোকজনের চারিটাক ভাড়াতিয়ার ঘর সম্পূর্ণরূপে জ্বলি ছাই হয় জুইত যা যায় বাইক সাইকেল নগদ ধন সহ সকলবোৰ আসবাব ঢেকিয়াজুলিত বেলশ্রী নদীর উপর এখন দলং মুকলিকৈ দেওবারে সৃষ্টি হল উত্তেজনা রাইজর দান বরঙণের নির্মিত দলংখন কংগ্রেস নেতায় মুকলি করার অভিযোগ তুলি হৈচৈ করেছিল বিজেপিয়ে পিছে কংগ্রেস কর্মী নহয় সমাজ সেবক্ষে উদ্বোধনের বাবে মতা বলে দাবি তুলি বিজেপি দলটুক বহু খেতা দিয়ে অঞ্চলবাসীয়ে নর্থ ইস্ট নিউট্রিশন এন্ড ডায়েটিক্স দৈদ্র সংঘর প্রতিষ্ঠা দিবস দেওবারে গুয়াহাটির লিলি হোটেলত অনুষ্ঠিত হয় এই অনুষ্ঠান আর এই অনুষ্ঠানত উপস্থিত থাকে উত্তর পূর্বাঞ্চলের বিভিন্ন প্রান্তর বিষয়টির সংগতি থাকা ব্যক্তিস বোকাখাট নাট্য মন্দিরত এজাক কণ কণ শিশুয়ে মঞ্চস্থ করলে চারিখনক শিশু নাট বোকাখাটের অগ্রণী সাংস্কৃতিক অনুষ্ঠান কলাজ উদ্যোগত অনুষ্ঠিত একুশ দিনিয়া নাট কর্মশালার অন্তত শিশুসলক সুন্দর অভিনয়ে মুহিছে দর্শকর মন তামুলপুরের পূব গুয়াবাড়ীত বন্যহস্তির আক্রমণত লণ্ডভণ্ড হয়েছে দুটাকৈ সরকারি বাসগৃহ বন্যহস্তির আক্রমণত কথম্পি প্রাণ রক্ষা পড়ছে অঞ্চলটির কৃষ্ণমায়া ভান্ডারী আর নর বাহাদুর ভান্ডারী নামৰ লোক দুজন
জনায় সংঘটিত ধুমুহাত ক্ষতিগ্রস্ত হৈছে কেবাটাও পৰিয়াল। দেওবাৰে নিশা হঠাৎ অহা এজাক প্ৰবল ধুমুহা আৰু বৃষ্টিপাতে ডেকাপাম অঞ্চলৰ কেবাটাও পৰিয়ালৰ বাসগৃহ ভাঙি তছনছ কৰে। এই প্ৰবল ধুমুহাত আমলখী পয়েত গাঁৱৰ অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ বাৰী ভাঙি গৃহহীন হৈ পৰে লোকসকল। মহানগৰত মুকলি কৰা হৈছে এটা অত্যাধুনিক জিম। এবিচি ময়ূৰ হাউচত মুকলি কৰা হৈছে এই জিমটো। শৰীৰ চৰ্চা কৰা এই জিমটোৰ নাম দিয়া হৈছে জোন জোন ওৱান জিম। আৰু এই জিমটো মুকলি কৰিছে মহাদেৱ ডেকাই। বিশিষ্ট সাহিত্যিক পদ্মশ্ৰী ৰংবং তেৰাঙক গুৱাহাটীৰ দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰোৱা হৈছে। উন্নত চিকিৎসাৰ বাবে ডিফু মেডিকেল কলেজৰ পৰা লৈ অনা হৈছে গুৱাহাটীলৈ। দেওবাৰে হৃদযুত্ৰ সমস্যাৰ সন্মুখীন হোৱাত ডিফু মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছিল সাহিত্যিকগৰাকীক। আৰু বৰ্তমান সুস্থ অৱস্থাত আছে বিশিষ্ট সাহিত্যিকগৰাকীক। পুনৰবাৰ ৰাজ্যৰ 2306 বিহু কমিটিয়ে লাভ কৰিব 1.5 লাখ টকা। অসম চৰকাৰৰ শেহতীয়া ঘোষণা তেতিয়া স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে ৰাজ্যৰ বিহু কমিটিসমূহ। বিহু গাই নাচি বাকী সকলোৱে ৰাজ্য চৰকাৰ তথা মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে বিহু কমিটিসমূহে। পদুলিমুখত অসমীয়া হেঁপাহৰ ৰঙালী বিহু। আখলত বিধে বিধে এতিয়া পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে জীয়ৰী বোৱাৰীসকল। সমান্তৰালকৈ বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে লখিমপুৰৰ হাতীলুঙৰ জাংঠাই বিহু দলৰ ডেকা গাভৰু। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হেঁপাহৰ ৰঙালী বিহু কাদৰাৰ ব্যাপক প্ৰস্তুতি। কমলপুৰ জনপ্ৰিয় ক্লাবৰ উদ্যোগত আৰু বিধায়ক দিগন্ত কলিতাৰ সহযোগত কমলপুৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত হৈছে 10-দিনীয়া বিহু নাচৰ কৰ্মশালা। উজনিৰ পৰা নামনিলৈ বিহু মঞ্চ কপাবলৈ সাজু হৈছে কলিয়াবৰৰ বিহু দল ফ্ৰেণ্ডশ্বিপ ক্লাব। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিহুতলীলৈ নিমন্ত্ৰণী লাভ কৰিছে এই ক্লাবে। প্ৰতিদিনে আখৰাত ব্যস্ত হৈ আছে শিল্পীসকল। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰঙালী বিহু কাদৰাৰ ব্যাপক প্ৰস্তুতি। তাৰ সমান্তৰালকৈ জোনাই আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 3 এপ্ৰিলৰ পৰা প্ৰতি বছৰৰ দৰে এইবাৰো 10-দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। এই কৰ্মশালাত 1.5 শতাধিক কণ কণ বিহুৱতীয়ে কৰিছে অংশগ্ৰহণ। ৰাজ্যজুৰি চলিছে বিহু কৰ্মশালা। কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থাৰ সৌজনত 41তম কাজিৰঙা কেন্দ্ৰীয় বিহু সন্মিলনৰ উদ্যোগত সপ্তাহজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত কৰ্মশালাত 2 শতাধিক ঢুলীয়া নাচনীয়ে কৰিছে অংশগ্ৰহণ। হেঁপাহৰ ৰঙালী বিহুক লৈ শিৱসাগৰ ৰুদ্ৰসাগৰত থকা জয়ন্তী টেক্সটাইলৰ শিপিনীসকলৰ ব্যস্ততা। বিহুৱানত অন্তিম পৰখ দিয়াত ব্যস্ত শিপিনীসকল ইতিমধ্যে অসম তথা দেশৰ ভিন্ন প্ৰান্তলৈ জয়ন্তী টেক্সটাইলৰ শিপিনীসকলে যোগদান কৰিছে। এতিয়া যোগান ধৰিছে গামোচা। দক্ষিণ আফ্ৰিকাৰ মোজাম্বিকত ভয়ংকৰ নাও দুৰ্ঘটনা। দুৰ্ঘটনাত শিশুসহ 90 যাত্ৰীৰ মৃত্যু হৈছে। নামপুৰা প্ৰভিঞ্চত সংঘটিত হৈছে এই ঘটনাটো। ফেৰীখনত আছিল সৰ্বমুঠ 120 যাত্ৰী। এই পৰ্যন্ত উদ্ধাৰ কৰা হৈছে 5 যাত্ৰীক। 7 এপ্ৰিলৰ দিনটোত নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰ প্ৰতিষ্ঠা দিৱস। দেওবাৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে পৰেশ বৰুৱাই দিলে ভাষণ। সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে পৰেশ বৰুৱাৰ ভাষণ। নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে। দেওবাৰে ঘগ্ৰাচক আৰু কালাকচুৰ এখন বিদ্যালয়ৰ সন্মুখত উৰিছে আলফা স্বাধীনৰ পতাকা। পিছত তামোলপুৰ আৰক্ষী উপস্থিত হৈ জব্দ কৰে আলফাৰ পতাকা। আলফাৰ পতাকা উত্তোলন লৈ আৰক্ষীৰ অনুসন্ধান অব্যাহত আছে। উত্তৰ গুৱাহাটীৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত বহি থকা ভিক্ষাৰীৰ ওপৰত চলি গৈছে এখন গধুৰ বাহন। ভিক্ষাৰীজনক মহতিয়াই ঘটনাস্থলীৰ পৰা বাহনসহ পলাল চালক। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী চলাচলত অঘটন। প্ৰবল বতাহে বিস্তৰ ক্ষতি কৰে গুৱাহাটীৰ প্ৰতিটো ফেৰীঘাট। ফেৰীৰ জেঠি ভাঙি পৰাত ব্যাহত হৈ পৰে জাহাজ সেৱা। বতাহৰ বাবে দেওবাৰে দিনৰ 1 বজাৰ পৰা ঘাটত লগাব পৰা নাছিল ফেৰী জাহাজ। ঘাটত যাত্ৰীৰ মাজত হাহাকাৰ সৃষ্টি হয়। হাজোৰ বিজুলীঘাট মথাউৰি চকত ভয়ংকৰ পথ দুৰ্ঘটনা। গুৱাহাটী দিশৰ পৰা নলবাৰী অভিমুখে গৈ থকা এখন দ্ৰুতবেগী বলেৰ' বাহনৰ খুন্দাত নিহত হৈছে এজন পথচাৰী। পথচাৰীজন হাবলেখা গাঁৱৰ সৰ্বে চালি বুলি চিনাক্ত কৰা হৈছে। দুৰ্ঘটনাত সংঘটিত কৰি পলায়ন কৰিছে বাহনখন জব্দ কৰিছে ইতিমধ্যে ৰাইজে। গোৱালপাৰা কল্যাণপুৰত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এই দুৰ্ঘটনাত এখন যাত্ৰীবাহী বাছ পিছফালৰ পৰা খুন্দিয়াইছে এখন ডাম্পাৰক। আৰু দুৰ্ঘটনাত চিকিৎসালয়ত মৃত্যু হৈছে হেণ্ডিমেন মিথুন দাসৰ। সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে চালক ডিম্বেশ্বৰ ৰায়ক। শিৱসাগৰ মৃত ছাগলী ভক্ষণ কৰি শগুণৰ মৃত্যু হৈছে। বলিয়াঘাটৰ বাঘৰ চুকত উদ্ধাৰ হৈছে 30টা মৃত শগুণ। গুৰুতৰভাৱে অসুস্থ 3টা শগুণক উদ্ধাৰ কৰিছে। ঘটনাস্থলীত বন বিভাগৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। আমিনগাঁও 27নং ৰাষ্ট্ৰীয় ঘাইপথত আৱৰ্জনাৰ কদৰ্যময় ৰূপ। পথৰ দাঁতিটো বাদেই পথৰ মাজতো এতিয়া গাড়ীৰে পেলনীয়া আৱৰ্জনা থৈ যায়। পথত পেলোৱা আৱৰ্জনাৰ বাবে বহু সময় যাতায়াত স্থবিৰ হৈ পৰে। খোদ কামৰূপ আয়ুক্ত কাৰ্যালয়ৰ চৌহদতো আৱৰ্জনা পেলাই অস্বাস্থ্যকৰ পৰিৱেশৰ সৃষ্টি কৰিছে একাংশ লোকে।
তামুলপুৰৰ কুমাৰিকাটা সংগীত বিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ উদযাপন দেওবাৰৰ পৰা দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰ আৰম্ভ হৈছে কুমাৰিকাটা সংগীত বিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ সমাৰোহ জাগিৰত মহাবিদ্যালয়ৰ তৃতীয় সন্মানিকৰ ছাত্ৰী জোনালী পাঠৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছে দুটা কিডনীয়ে বিকল হৈ পৰিছে ছাত্ৰীগৰাকীৰ সম্প্ৰতি সুলতান হস্পিটেলত চিকিৎসাধীন হৈ আছে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে বিচাৰিছে অলপ সহায় গুৱাহাটীৰ ধ্ৰুৱজ্যোতি দাস সূক্ষ্ম কলা অনুষদৰ অধীনত বাদ্যযন্ত্ৰ বাহী বিষয়ত পি এইচ ডি ডিগ্ৰী লাভ কৰিছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা বাহীত পি এইচ ডি ডিগ্ৰী লাভ কৰা প্ৰথমজন ব্যক্তি হৈছে ধ্ৰুৱজ্যোতি দাস অসমীয়াৰ বাপতি সাহন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বোকাঘাটৰ মা বাদ্য ভাণ্ডাৰ শিল্পীসকলে দিনে নিশাই এতিয়া ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাণত এইবাৰ প্ৰায় সৰু ডাঙৰ 250ৰ পৰা 300টা ঢোল বিক্ৰীৰ বাবে নিৰ্মাণ কৰি উলিয়াইছে শিল্পীসকলে বিহু প্ৰাক্ষণত চৰ্চিত হৈছে নলবাৰীৰ এটা ছোৱালী বিহু হুঁচৰি দল দলটোৰ ঢুলীয়া নাচনী সকলোৱে হৈছে ছোৱালী যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনোৱে ঢোল বজাইছে কোনোৱে আকৌ অন্যান্য বাদ্য বজাই এতিয়া অনুশীলনত ব্যস্ত হৈ পৰিছে দলটোত আছে মুঠ 17গৰাকী যুৱতী পদূলিৰ মুখ পালেহি অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু এইবাৰ ওদালগুৰিৰ ভূঞাখ্যাত ৰঙালী বিহু উদযাপন কমিটিৰ উদ্যোগত বিহু নাচ আৰু ঢোলবাদনৰ প্ৰশিক্ষণ আৰম্ভ হৈছে প্ৰায় 200গৰাকী কণ কণ মইনাক বিহু নাচৰ প্ৰশিক্ষণ দিছে মিথুন কটোচাই ৰঙালী বিহুলৈ আৰু মাত্ৰ কেইটামান দিন বাকী সেইবাবে ঢোল পেঁপা গগনা বাহী আদি লোকবাদ্য নিৰ্মাণত ব্যস্ত হৈছে শিৱসাগৰৰ প্ৰবীণ লোকশিল্পী দিজেন গগৈ লোকশিল্পীগৰাকীয়ে ৰঙালী বিহুত প্ৰয়োজন হোৱা সকলো লোকবাদ্য নিজে নিৰ্মাণ কৰি বিভিন্ন প্ৰান্তৰ বিহুৱা নাচনী তথা হুঁচৰি দলসমূহলৈ যোগান ধৰি আহিছে কামৰূপ জিলাৰ বংশৰত ৰঙালী বিহু উন্মাদনা পূব বংশৰ সমন্বয় যুৱ ঐক্য মঞ্চৰ উদ্যোগত বংশৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত শতাধিক প্ৰশিক্ষাৰ্থীয়ে লৈছে বিহু নাচৰ প্ৰশিক্ষণ 6 এপ্ৰিলৰ পৰা 7দিনীয়াকৈ অনুষ্ঠিত হৈছে এই বিহু নাচৰ কৰ্মশালা ওৰাঙৰ কলাগুৰু বিষ্ণুৰাভা স্নাতক মহাবিদ্যালয়ত নিখিল বড়ো ছাত্ৰ সন্থাৰ মহাবিদ্যালয় গোটৰ প্ৰাক ৰংজালি বৈশাখ উদযাপন ছাত্ৰ ছাত্ৰীক ৰংজালি পৰম্পৰাৰ সৈতে পৰিচয় কৰাই দিয়া আৰু তেওঁলোকৰ মাজত সমন্বয় বাৰ্তা ৰখাৰ উদ্দেশ্যে উদযাপন কৰা হৈছে এই প্ৰাক ৰংজালি বৈশাখ উৎসৱ বাক্সা জিলা ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত মুছলপুৰত 6দিনীয়াকৈ অনুষ্ঠিত বিহু নাচ কৰ্মশালাৰ সামৰণি পৰিছে শনিবাৰে সামৰণি পৰা এই কৰ্মশালাত বিভিন্ন প্ৰান্তৰ শতাধিক নাচনী আৰু ঢুলীয়াই কৰিছে অংশগ্ৰহণ হাতী শিলাস্থিত দি ডাউন টাউন স্কুলত 10 মাৰ্চৰ পৰা 7 এপ্ৰিললৈ অনুষ্ঠিত হোৱা বিহু নাচৰ কৰ্মশালাৰ সামৰণি পৰিছে দেওবাৰে সামৰণি পৰা এই বিহু নাচৰ কৰ্মশালা অনুষ্ঠিত এই অনুষ্ঠানত উপস্থিত থাকে বিহু সম্ৰাট ৰঞ্জিত গগৈ কলিয়াবৰতো বিগত বৰ্ষৰ দৰে এইবাৰ অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা কলিয়াবৰৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত কুঁৱৰীটোল গান্ধী পথাৰত 10দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোলবাদনৰ কৰ্মশালা বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বাদ্যযন্ত্ৰ সাজ পোছাকৰ লগতে 13বিধ সামগ্ৰী লৈ জি আই টেগৰ স্বীকৃতিক লৈ কোকৰাঝাৰত উঠিছে এতিয়া আনন্দৰ লহৰ ইয়াৰে অংশ হিচাপে এপছৰ উদ্যোগত কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰ চৰকাৰলৈ ধন্যবাদ জ্ঞাপন কৰে আয়োজকসকলে নলবাৰীৰ কাজিপাৰাত মানসিক বিকাৰগ্ৰস্ত যুৱকৰ উপদ্ৰৱ মানসিক ৰোগী শাশ্বত পাঠক নামৰ যুৱকজনে ঘৰৰ আচবাব ভাঙি জ্বলাই পেলোৱাৰ দৃশ্য হাতত দা কুঠাৰলৈ উত্তেজিত হৈ পৰিছে আৰু ওচৰ চুবুৰীয়াকো প্ৰহাৰ কৰিবলৈ উদ্ধত হোৱা ঘটনা এতিয়া আতংকিত কৰি তুলিছে অঞ্চলবাসীক আই আই টি গুৱাহাটীৰ টীম টেকনিকছৰ বাৰ্ষিক মাৰাথন দেওবাৰে পুৱা 6 কিলোমিটাৰ আৰু 21 কিলোমিটাৰ শিতানত সৰুসজাই ষ্টেডিয়ামৰ পৰা আৰম্ভ হৈছিল এই মাৰাথন গুৱাহাটী মহানগৰীক পৰিষ্কাৰ কৰি ৰখা সুস্বাস্থ্য আৰু পৰিষ্কাৰ বায়ুমণ্ডল গঢ়াৰ বাৰ্তাৰে আই আই টি গুৱাহাটীৰ শিক্ষাৰ্থী আয়োজন কৰিছে এই অনুষ্ঠান বিৰাট কোহলিৰ শতকেও উদ্ধাৰ কৰিব নোৱাৰিলে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুক শ্লোৱেষ্ট চেঞ্চুৰী ইন হিষ্ট্ৰী অফ আই পি এল বুলি বিৰাট কোহলিক সমালোচনা পাকিস্তানী ক্ৰিকেটাৰ জুনেইদ খানৰ দেওবাৰে আই পি এলৰ মহাৰণত মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি হয় দিল্লী কেপিটেলছ খেলখনত দিল্লী কেপিটেলছৰ বিৰুদ্ধে বিজয় সাব্যস্ত কৰে মুম্বাই ইণ্ডিয়ানছ দলে দেশত বলিছে লোকসভা নিৰ্বাচনৰ গৰম বতাহ তুংগত উঠিছে গেৰুৱা বাহিনীৰ নিৰ্বাচনী প্ৰচাৰ দেওবাৰে পশ্চিমবংগৰ জলপাইগুৰিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপি পাৰ্টীৰ হৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ দেশব্যাপী সক্ৰিয় হৈ আছে সুবিধা শীৰ্ষক পৰ্টেল দেশৰ নিৰ্বাচন আয়োগে মুকলি কৰিছে এই পৰ্টেল ৰাজনৈতিক দল তথা পাৰ্টীৰ সুবিধাৰ বাবে এই সুবিধা পৰ্টেল বিগত 20 দিনত সমগ্ৰ দেশত 73,379 আবেদন দাখিল কৰা হৈছে পৰ্টেলত ইয়াৰে 44,626খন আবেদনত অনুমোদন দিছে নিৰ্বাচন আয়োগে সুবিধা শীৰ্ষক পৰ্টেলত সমগ্ৰ দেশতে নাকচ কৰা হৈছে 11,200খন আবেদন লগতে বাতিল কৰা হৈছে 10,818খন আবেদন
23,239 আবেদন দাখিলৰে দেখৰ ভিতৰতে শীৰ্ষত হৈছে তামিলনাডু সুবিধা শীৰ্ষক পৰ্টেলত মুঠ 2609 আবেদন অসমৰ বিভিন্ন দল তথা পাৰ্টিৰ সৰ্বনিম্ন 17 আবেদন দাখিল কৰা হৈছে চণ্ডীগড়ৰ বিভিন্ন দল তথা পাৰ্টিৰ নিৰ্বাচন আয়োগে বিবৃতিটোকে জনাইছে এই তথ্য আপৰ সমূহীয়া উপবাস অনশন কাৰ্যসূচী দেওবাৰে পুৱা 11 বজাৰ পৰা সন্ধিয়া 5 বজালৈ অনুষ্ঠিত হৈছে আপৰ প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচীৰ অংশ ললে আপৰ মন্ত্ৰী বিধায়ক আৰু সাংসদে উপবাসে থাকি কেছবিএলক আশীৰ্বাদ দিলে আপৰ কৰ্মী সমৰ্থকে গুজৰাটত ৰাজপুতসকলৰ উত্তাল প্ৰতিবাদ ৰাজপুত আৰু ৰাজকুমাৰ পৰিয়ালক লৈ কেন্দ্ৰীয় মন্ত্ৰী পৰশুত্তম ৰূপালালে কৰা অসভনীয় মন্তব্যৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ কেন্দ্ৰীয় মন্ত্ৰী তথা গুজৰাটৰ ৰাজকোট সমষ্টি প্ৰাৰ্থী পৰশুত্তম ৰূপালালৰ পাৰ্থিত্ব প্ৰত্যাহাৰৰ দাবী প্ৰতিবাদকাৰীসকলৰ সোমবাৰে বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ নিশা 9:12 আৰম্ভ হ'ব সূৰ্যগ্ৰহণ আৰু অন্ত পৰিব নিশা 2:22 14 বছৰৰ পিছত বিৰল সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব এবাৰ বিশ্ববাসী অৱশ্যে ভাৰতত দৃশ্যমান নহ'ব এই সূৰ্যগ্ৰহণ আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা পিতাইল বাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল